হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি মই লৈ আহিছোঁ কলডিলৰ এটা টেষ্টি ৰেচিপি। কলডিলত প্ৰচুৰ পৰিমাণে আইৰণ পোৱা যায়, যিটো আমাৰ শৰীৰৰ কাৰণে খুবেই উপযোগী। আহক তেনেহ'লে আজিৰ ৰেচিপিটোৰ দিশে আগবাঢ়োঁ। কলডিলৰ এই ৰেচিপিটো বনাবৰ বাবে মই লৈছোঁ এটা কলডিল, আধা কাপ মচুৰ দাইল, দুটা ডাঙৰ আলু এইদৰে টুকুৰাকৈ কাটি লৈছোঁ, এটা মিডিয়াম সাইজৰ পিঁয়াজ এইদৰে মিহি মিহিকৈ কাটি লৈছোঁ, এখিলা তেজপাত লৈছোঁ, সৰু চামুচেৰে আধা চামুচ গোটা জিৰা লৈছোঁ, সৰু চামুচেৰে এচামুচ আদা নহৰু বটা লৈছোঁ, আন্দাজমতে নিমখ আৰু হালধি লৈছোঁ আৰু লৈছোঁ সৰু চামুচেৰে এচামুচ জিৰাৰ গুড়ি। প্ৰথমতে মই কলডিলটোৰ ওপৰৰ টান বাকলিখিনি এৰুৱাই লৈছোঁ। তাৰ পাছত কলডিলটো ভালদৰে ধুই লৈ মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া কুটি ৰখা কলডিলখিনিত সৰু চামুচেৰে এচামুচ নিমখ দিছোঁ আৰু এইখিনি হাতেৰে ভালদৰে সানি কিছু সময়ৰ বাবে ঢাকি থৈ দিম। কেতিয়াবা কিছুমান কলডিল তিতা হয়, তেতিয়া এনেদৰে নিমখ সানি থৈ দিলে তিতা ভাৱটো কমি যায়। আনফালে মচুৰ দাইলখিনিত পানী দি কিছু সময়ৰ বাবে তিয়াই ৰাখিছোঁ আৰু 15-20 মিনিটমানৰ পাছত এইখিনি ভালদৰে ধুই পানীৰ পৰা টুকি লৈছোঁ। কেইটামান চয়াবিন উতলা গৰম পানীত নিমখ দি 10 মিনিটমান সময় তিয়াই ৰাখিছোঁ। 10 মিনিটমানৰ পাছত এইখিনি 2-3 বাৰ ভালদৰে ধুই চয়াবিনখিনিৰ পৰা পানীখিনি চেপি আঁতৰাই লৈছোঁ। এতিয়া এখন কেৰাহী গৰম কৰি তাত 2 টেবুল চামুচ তেল দিছোঁ। মই ৰাইচ ব্ৰেন অইল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে মিঠাতেলো দিব পাৰে। তেলখিনি গৰম হোৱাত ইয়াত গোটা জিৰাখিনি দি দিছোঁ। জিৰাকেইটা ফুটাৰ পাছত তাত তেজপাতখিলা দি দিছোঁ। এতিয়া ইয়াত কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। এইখিনি অকণমান ভাজি ল'ম। এইখিনি সময়ত মই গেছৰ ফ্লেমটো ল'ত ৰাখিছোঁ। পিঁয়াজখিনিৰ অকণমান ৰংটো সলনি হওঁতে ইয়াত কুটি ৰখা কলডিলখিনি দি দিছোঁ। একেলগে ইয়াত তিয়াই ৰখা মচুৰ দাইলখিনিও দি দিছোঁ। এইখিনি এতিয়া অকণমান ভাজি ল'ম। আদা নহৰু বটাখিনি এতিয়া ইয়াত দি দিছোঁ। আকৌ অকণমান গোটেইখিনি ভাজি লৈছোঁ। এক মিনিটমানৰ পাছত ইয়াত আলুখিনি আৰু চয়াবিনখিনি দি দিছোঁ। চয়াবিনখিনি আপোনালোকে অকণমান ভাজি লৈও দিব পাৰে। গোটেইখিনি মিলাই দিছোঁ। এতিয়া ইয়াত নিমখ, হালধি আৰু জিৰা গুড়িখিনি দি দিছোঁ। এতিয়া মই বেছি নিমখ দিয়া নাই, কাৰণ মই কলডিলখিনি আগতেও নিমখ সানি থৈ দিছিলোঁ। গোটেইখিনি ভালদৰে মিলাই দি আকৌ অকণমান সময় ভাজি লৈছোঁ। এতিয়া ঢাকোন মাৰি কিছু সময়ৰ বাবে সিজিবলৈ দিছোঁ। 10 মিনিটমানৰ পাছত ঢাকন উদঙাই চাইছোঁ। আলুখিনি অকণ অকণ সিজিছে। এইখিনি সময়তে মই চাহ খোৱা কাপেৰে একাপ পানী ইয়াত দি দিছোঁ। গোটেইখিনি ভালদৰে মিলাই দিছোঁ। পুনৰ ঢাকন লগাই কিছু সময়ৰ বাবে সিজিবলৈ দিছোঁ। 10 মিনিটমানৰ পাছত আকৌ ঢাকন উদঙাই চাইছোঁ। পানীখিনি শুকাই গৈছে আৰু কলডিলখিনি সিজি আহিছে। এইখিনি সময়তে মই চাহ খোৱা কাপেৰে আৰু 3 কাপ পানী ইয়াত দি দিছোঁ আৰু গেছৰ ফ্লেমটো বঢ়াই দিছোঁ। গোটেই
এইখিনি ভালদৰে মিলাই দি তৰকাৰীখন উতলিবলৈ দিছোঁ। এইয়াৰ তৰকাৰীখন ভালদৰে উতলিবলৈ ধৰিছে। দুটুকুৰমান আলু ভাঙি দিছিলোঁ। 10 মিনিটমানৰ পাছত এইদৰে তৰকাৰীখন ডাঠ হৈ আহিছে। আপোনালোকে যদি তৰকাৰীখন আৰু ডাঠ কৰিব বিচাৰে তেনেহ'লে আৰু 10 মিনিটমান সময় উতলাই দিব। মই কিন্তু এইটো জোখতে ৰাখি দিছোঁ। এইখিনি সময়তে মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এয়া আমাৰ প্ৰচুৰ আইৰণেৰে ভৰপূৰ অতিকে সোৱাদ লগা কলডিলৰ তৰকাৰী খাবৰ বাবে ৰেডি হৈ গৈছে। আপোনালোকে দেখিছেই মই ইয়াত একেবাৰে কম মছলা ব্যৱহাৰ কৰিছোঁ। এই তৰকাৰীখন আপোনালোকে ভাত, ৰুটি, লুচি, পৰঠা আদিৰ লগত পৰিৱেশন কৰিব পাৰে। আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। আৰু যদি আপোনালোকে আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ।